Hello everyone, welcome to the series of Class 10 Mathematics. This is part 8 of our topic-wise journey. I really hope that tomaloke already are agor part to sai ahisa because we are building the concept step by step. And eta part skip kora is like tomaloke movie ekhonot mid scene jump kori asa. But don't worry, jodi tomaloke miss korisa, then pause this video. Agor part to ebar sai concept khini ebar buji lua. Link tomaloke description aru pin comment ot pai jaba. Then come right back. আৰু যোনে লাষ্ট পাৰ্টটো অলৰেডি চাইছা দেন লেটছ কণ্টিনিউ চ' আগৰ ভিডিঅ'বোৰত আমি পালোঁ HCF কেনেকৈ ওলায় LCM কেনেকৈ ওলায় ইৰেচনেলিটি কেনেকৈ প্ৰুভ কৰে চ' এতিয়া আমি তোমালোকৰ প্ৰিভিয়াছ ইয়াৰ্ছত অহা কিছুমান কুৱেশ্যন ডিছকাছ কৰিম চ' এই ভিডিঅ'কেইটা ভালদৰে চাবা এইটো চাওক ফাৰ্ষ্ট কুৱেশ্যন কি দিছে An army contingent of 616 members is to march behind an army band of 32 members in a parade. The two groups are to march in the same number of column. What is the maximum number of column in which they can march? তামনে আমাক কি কৈছে এটা আৰ্মি গ্ৰুপ আছে যিটো গ্ৰুপত 616 মেম্বাৰ্স আছে আৰু এটা কি আছে বেন্ড আছে যিটো বেন্ডত 32 মেম্বাৰ্স আছে এতিয়া কি হ'ব এই 32 মেম্বাৰ্সৰ পিছত মানে এই 616 মেম্বাৰ যাব পিছত মানে এই 616 মেম্বাৰ যাব আৰু এই 616 মেম্বাৰ্সে কি কৰিব 32 মেম্বাৰ্সৰ লগত সেম নাম্বাৰ অফ কলমত যাব সেম নাম্বাৰ অফ কলম মানে কেনেকুৱা সাপোজ এই চাৰিটাকে এনেকে তোমাৰ কলম বনাইছে ইয়াতে বোলে তোমালোকৰ এই বেন্ড মেম্বাৰ কিটা আছে তেনেহলে বাকি আৰ্মি খেনিও এই চাৰিটা কলমৰ পিছফালে ফলো কৰিব সো সেম নাম্বাৰ অফ কলমত যাব লাগিব তো তোমালোকে এতিয়া ভাবা এনেকুৱা টাইপৰ কোৱেশ্চনবোৰ কৰিবৰ কাৰণে তোমালোকে এটা বস্তুৱে চাবা হেতু হৈছে যিটো নাম্বাৰ অফ কলম আছে হে নাম্বাৰ অফ কলমটো এই 616 আৰু 32 কে ডাঙৰ হ'ব পাৰে নে তাতকে সৰু ভ্যালু পাম আমি যদি তোমালোকে ভালকে চোৱা নাম্বাৰ অফ কলমছ তো এইকিটা নাম্বাৰতকে তো ডাঙৰ হ'ব নোৱাৰে সো এইকিটা নাম্বাৰতকে সৰু হ'ব কেনেকুৱা এটা নাম্বাৰ পাম আমি এনেকুৱা এটা নাম্বাৰ পাম যিটো নাম্বাৰ দি আমি 32 মেম্বাৰ্ছকো ইকুৱেলি ডিভাইড কৰিব পাৰো আৰু আমি 616 মেম্বাৰ্ছকো ইকুৱেলি ডিভাইড কৰিব পাৰো আৰু 616 আৰু 32 ইকুৱেলি ডিভাইড কৰিব পাৰা এটা নাম্বাৰ এনেকুৱা কি হয় হেতু হৈছে HCF আৰু HCF টো এই দুটা নাম্বাৰতকে সৰুও হয় হয়নে সো এই কাৰণে আমি কি উলাম HCF উলাম সো আমি এটা লিখিম number of columns equal to HCF of 616 and 32 তো এতিয়া আমি HCF উলাও সো 616 হক যদি মই প্ৰাইম ফেক্টৰাইজেচন কৰো তেতিয়া কি পাম 2 3 is 6 0 2 8 is 16 2 1 is 2 2 5 is 10 2 4 is 8 2 7 is 14 2 7 is 14 আৰু ইফালে পাম আমি 7 into 11 and then 32 ৰ কাৰণে আমি কি পাম 32 ৰ কাৰণে পাম 2 into 16 2 into 8 2 into 4 and 2 into 2 right so মই এটা লিখিব পাৰিম 616 equal to 2 into 2 into 2 multiplied by 7 into 11 আৰু 32 ৰ কাৰণে ইয়াতে লিখিব পাৰিম 2 into 2 into 2 into 2 into 2 so yata common factors ki ahi ase common factor ahi ase eta pair of 2 second pair of 2 and the third pair of 2 yar bahe to beleg eko common aha nai therefore HCF ki man pam ami 2 into 2 into 2 which is 8 tar mane 616 members aru 32 members ihote jodi 8 columns ot jodi move hoy tetia hole equally divide hobo paribo ihote so therefore number of column equal to 8 obviously কাৰণ 32 টা মেম্বাৰস আছিল 32 টা মেম্বাৰক তুমি যদি 8 কলমত ডিভাইড কৰা তেতিয়া হলে পাৰ কলম কিমানকে পৰিব 4 টাকে মেম্বাৰ পৰিব 616 মেম্বাৰ আছিল 616 is also divisible by 8 because 8 to HCF পাইছো ন সো এনেকে তোমালৈ কোৱেশ্চনবোৰ এনালাইজ কৰি চাবা আহা এতিয়া আমি আৰু এটা বেলেগ এটা কোৱেশ্চন চাও হেতু হল এটো কোৱেশ্চন সো সেকেন্ড কোৱেশ্চনটো হল there is a circular path around a sports field Sonia takes 18 minutes to drive one round of the field, while Ravi takes 12 minutes for the same. Suppose they both start at the same point at the same time and go in the same direction. After how many minutes will they meet again at the starting point? Eta bostu sa Sonia eta round maribor kane time lage 18 minutes. Ravi eta round maribor kane time lage 12 minutes. So hiyoto to ekalage jeta start koribo. To Ravi to faster travel koribo no?
ৰবি অলৰেডি আহি পেলাই এটা ৰাউণ্ড কমপ্লিট হ'ব, তাৰ অলপ টাইম পিছতহে আহি পেলাই সোনিয়া সেই পইণ্টটো পাব। চ' আমাক সুধিছে কি কিমান টাইম পিছত আকৌ ঘূৰি পকি আহি সিহঁতে ছেইম পইণ্টত লগ হ'ব। তাৰমানে তোমালোকে ভাবা 18 মিনিটছ বা 12 মিনিটছৰ আগতে সিহঁতে আহি লগ পাব নেকি? নাপায়। নেক্সট লগ পোৱা যিটো টাইম আছে, নেক্সট লগ পোৱা টাইমটো ইট শ্বুড বি গ্ৰেটাৰ দেন 12 মিনিট এণ্ড 18 মিনিট, বিকজ 18 মিনিটততো তাই এটা ৰাউণ্ডহে আহি পাব, আৰু 18 মিনিটত সোনিয়াই আহি এটা ৰাউণ্ড কমপ্লিট কৰে মানে ৰবিটো অলৰেডি এটা ৰাউণ্ড কমপ্লিট কৰি এইখিনিমান জেগা গৈ পাব, হয়নে? ত' আকৌ সিহঁতে এনেকৈ আহি থাকিব, কোনোবা এটা বহুত টাইম পিছত আহি পেলাই সিহঁতে লগ হ'ব। চ' যিহেতু টাইমটো ডাঙৰ টাইম হয় 18 মিনিট আৰু 12 মিনিটতকৈ, চ' ডাঙৰ এনচাৰ আমি ক'ত পাম? ডাঙৰ এনচাৰ পাম আমি LCMত। বিকজ চোৱা যিটো টাইম হ'ব সেই টাইমটো ইট শ্বুড বি ডিভিজিবল বাই বোথ 18 মিনিটছ এণ্ড 12 মিনিটছ। চ' আমি কি লাগে, আমাক 18 আৰু 12ৰ কমন মাল্টিপল লাগে। কেনেকুৱা কমন মাল্টিপল? লোৱেষ্ট কমন মাল্টিপল। চ' আমি কি ওলাম? LCM ওলাম। চ' আমি লিখিম টাইম ইকুৱেল টু LCM অফ 12 এণ্ড 18। চ' 12টো আমাৰ কাৰণে ইজি। 12 মানে কি হ'ব? 2 into 2 into 3 হ'ব, 4 3 = 12 আছিল। আৰু 18 মানে কি হ'ব? 18 মানে হ'ব 2 into 3 into 3, right? 9 2 = 18. Therefore LCM কিমান হ'ব? LCMৰ কাৰণে আমি ফাৰ্ষ্টতে কি কৰিম? ফাৰ্ষ্টতে আমি কৰিম যিটো কমন আহি আছে আমি সেইটো লিখিম। চ' 2 কমন আহি আছে, চ' আমি সেইটো লিখি ল'লোঁ। তাৰপিছত কি আছিল? আকৌ কিবা কমন আহি আছে নেকি? 3 এটাও কমন আহি আছে, চ' আমি সেইটোও লিখি ল'ম। তাৰপিছত কি কৰিম? তাৰপিছত বাকী যি আছে সেইখিনিও লৈ ল'ম আমি। এটা 2 বাকী আছিল আৰু এটা 3 বাকী আছিল নহয়, চ' আমি সেইটো লৈ ল'লোঁ। চ' ইয়াতে 3 2 = 6, 3 2 = 6, তাৰমানে 36 মিনিট পিছত লগ হ'ব। চ' 36 মিনিট পিছত সিহঁত দুটাই আহি পেলাই আকৌ লগ পাব। বিকজ চোৱা সোনিয়াৰ কমপ্লিট কৰোঁতে 18 মিনিট লাগে, তাৰমানে 36 মিনিটত তাই ছেকেণ্ড ৰাউণ্ড আহি পাব। 18 মিনিটত এইখিনিৰ পৰা যদি ষ্টাৰ্ট কৰিছিল, এই ৰাউণ্ডটো মাৰিবৰ কাৰণে এগেইন 18 মিনিট লাগিব, তাৰমানে তাই দুটা ৰাউণ্ড মাৰা হোৱাৰ পিছত 36 মিনিট যাব, তো তাই এইখিনি জেগা আহি পাব। আৰু ৰবিৰ 12 মিনিট লাগে, চ' বাই ডেট টাইম ৰবিৰ 3টা ৰাউণ্ড কমপ্লিট হ'ব। 3টা ৰাউণ্ড কমপ্লিট হৈ সিও আহি পেলাই এগেইন ছেইম জেগাটো আহি পাব। চ' তোমালোকে কুৱেশ্যনবোৰ এনেকৈ এনালাইজ কৰিবা ভালকৈ, বিকজ এই ৱৰ্ড প্ৰব্লেমবোৰত HCF আৰু LCMৰ কনচেপ্টটো বুজাটো বহুত দৰকাৰ। এবাৰ যেতিয়া কনচেপ্টটো বুজিবা তেতিয়াহে তোমালোকে কুৱেশ্যনবোৰ প্ৰপাৰলি ছল্ভ কৰিব পাৰিবা। ঠিক আছে, ইয়াতে লাষ্টত লিখি দিওঁ therefore they will meet again after 36 minutes. এইটো ক্লিয়াৰ হৈছে তোমালোকৰ? আই হোপ এইটো তোমালোকৰ ক্লিয়াৰ হৈছে। তেনেহ'লে আহা আমি আৰু এটা কুৱেশ্যন চাওঁ। এইটো কুৱেশ্যন কিন্তু বহুত বেছি ইম্পৰ্টেণ্ট। এইটো কুৱেশ্যন মই মাৰ্ক কৰি দিছোঁ ইয়াতে ইম্পৰ্টেণ্ট বুলি। এই কুৱেশ্যনটোত চোৱা, এইটো পিউৰলি কনচেপ্ট বেছড কুৱেশ্যন। The largest number which divides 70 and 125, leaving remainders 5 and 8 respectively. তাৰমানে ভাবা 70 আৰু 125ক আমি এনেকুৱা এটা নাম্বাৰ দি ডিভাইড কৰিব লাগে, যিটো নাম্বাৰ দি ডিভাইড কৰিলে 70ক ডিভাইড কৰিলে ৰিমাইণ্ডাৰ পাম আমি 5, আৰু 125ক ডিভাইড কৰিলে ৰিমাইণ্ডাৰ পাম আমি 8। এতিয়া এনেকুৱা নাম্বাৰ আমি বিচাৰিম ক'ত? তাৰ কাৰণে আমাৰ হাতত এটা ট্ৰিক আছে, এইটো চোৱা। তাৰ আগতে মই এটা কনচেপ্ট বুজাওঁ তোমালোকক, এইটো চোৱা। 70 আৰু 125 দুইটা নাম্বাৰকে পাৰফেক্টলি ডিভাইড হোৱা নাম্বাৰটো কি হ'ব? পাৰফেক্টলি ডিভাইড হোৱা নাম্বাৰটো হ'ব সিহঁতৰ HCF, হয়নে? HCF দি মই যদি 70ক ডিভাইড কৰোঁ তেতিয়া ৰিমাইণ্ডাৰ কিমান পাম? তেতিয়া মই ৰিমাইণ্ডাৰ পাম 0। HCF দি যদি মই 125ক ডিভাইড কৰোঁ তেতিয়াও ৰিমাইণ্ডাৰ কিমান পাম? ৰিমাইণ্ডাৰ পাম মই 0। কিন্তু মোকতো ৰিমাইণ্ডাৰ 0 নালাগে, মোক লাগে কি? মোক লাগে 70ক যদি ডিভাইড কৰে তেতিয়া ৰিমাইণ্ডাৰ লাগে 5, আৰু 125ক যদি ডিভাইড কৰে তেতিয়া মোক ৰিমাইণ্ডাৰ লাগে 8, হয়নে? তাৰমানে চোৱা, হোৱাট ইজ ৰিমাইণ্ডাৰ? ৰিমাইণ্ডাৰ মানে হ'ল এক্সট্ৰা কোৱান্টিটি, ৰাইট? চ' তোমালোকে এই বস্তুটো চোৱা এতিয়া। তো মই যদি 70 - 5 কৰি দিওঁ কিমান পাম? 65 পামনে? চিমিলাৰলি মই যদি 125 - 8 কৰোঁ মই কিমান পাম? 117 পামনে? চ' মই 70 আৰু 125ৰ HCF ওলোৱাতকৈ if I find the HCF of 65 and 117, তেতিয়া কি হ'ব? তেতিয়া কি পাম? তেতিয়া মই HCF পাম ন 65 আৰু 117ৰ। HCF পালে কি হ'ব? HCFটোৰে যদি 65ক ডিভাইড কৰোঁ ৰিমাইণ্ডাৰ পাম 0, 117ক যদি ডিভাইড কৰোঁ ৰিমাইণ্ডাৰ পাম 0, কাৰেক্ট? কিন্তু এই HCFটোৰে মই যদি 70ক ডিভাইড কৰোঁ তেতিয়া কি হ'ব? 65ক ডিভাইড কৰিলে ৰিমাইণ্ডাৰ 0 আহি আছিল,
But 70 যদি ডিভাইড কৰোঁ তেতিয়া ৰিমাইণ্ডাৰ কিমান পাম 5 পাম বিকজ 70 is 5 more than 65 HCFD যদি 65ক ডিভাইড কৰোঁ ৰিমাইণ্ডাৰ 0 আহে কিন্তু 70ত কি আছে 5 এটা এক্সট্ৰা আছে ন সো সেইকাৰণে ৰিমাইণ্ডাৰ 5 পাই যাম সেম HCF টো দি মই যদি 125ক ডিভাইড কৰোঁ তেতিয়া মই ৰিমাইণ্ডাৰ কিমান পাম ৰিমাইণ্ডাৰ 8 পাম ৰাইট আই হোপ তোমালোকে এইটো কনসেপ্টটো বুজিছা মই এখিনি এটা ভালকে লিখি দেখাও এটো চোৱা the required number কেনেকুৱা হ'ব নাম্বাৰটো HCF of 70 minus 5 and 125 minus 8 তাৰ মানে মই কি উলাম তাৰ মানে মই উলাব লাগিব HCF of 65 and 125 minus 8 হৈ যাব 117 তো এতিয়া আমি HCF টো উলাও 65 মানে কিমান 65 মানে হল 5 into 13 5 into 13 মানে 65 পাম রাইট আৰু 117 মানে হল 9 into 13 9 13 যা 117 হয় so 3 into 3 into 13 পালো therefore HCF হৈ যাব কিমান so ইয়াতো কমন কিমান আহি আছে ইয়াতো কমন আহি আছিল 13 so HCF হৈ যাব 13 তাৰ মানে 13 দি যদি মই 65ক ডিভাইড কৰো মই তোমালোকক এটো বস্তু দেখাইও দিও একেলগে প্ৰুফটো কৰি এটো পিউৰলি কনসেপ্ট বেস কোৱেশ্চন সো সেইকাৰণে ইমান টাইম লৈ আছো সো 13 দি যদি মই 65ক ডিভাইড কৰো 13 5 যা 65 ৰিমাইণ্ডাৰ আহি যাব 0 বাট সেম 13 দি যদি মই 70ক ডিভাইড কৰো সো 13 5 যা 65 যাব এন্ড ৰিমাইণ্ডাৰ আহি যাব 5 সেম 13 দি যদি মই 117ক ডিভাইড কৰো 13 9 যা 117 ৰিমাইণ্ডাৰ আহি গল 0 but 13 দি যদি মই 125ক ডিভাইড কৰো সেম 13 9 যা 117 and ৰিমাইণ্ডাৰ আহি গল 8 I hope তোমালোকে এটো বস্তু বুজিছা কোৱেশ্চনৰ সলিউশনটো ইমান এটা টান বস্তু নহয় বাট কনসেপ্ট বুজাটো বহুতখিনি ইয়াতে ডিফিকাল্ট আছিল ডিফিকাল্টটো নহয় মই কম কি কনফিউজিং হয় তোমালোকে যদি এনেকুৱা কোৱেশ্চন প্ৰেক্টিস নকৰা তোমালোকে এক্সামত যাই পেলে পাহৰি যাবা সো তোমালোকে ভালকে এইটা কোৱেশ্চন প্ৰেক্টিস কৰিবা এটো কোৱেশ্চন হক বা আগৰ যিকিটা ওয়াৰ্ড প্ৰবলেম আছিল HCF আৰু LCM বেস এই কোৱেশ্চন কিটা ভালকে প্ৰেক্টিস কৰিবা আজি ভিডিওটো আৰু বেছি দীঘল নকৰো আমি নেক্সট ভিডিওত আৰু কিছুমান ফাৰ্দাৰ কোৱেশ্চন ডিসকাস কৰিম যিবোৰ কোৱেশ্চন তোমালোকৰ বৰ্ডত আহি গৈছে সো I hope to see you in the next video যদি তুমি লাষ্টলৈ আছা then congratulations you are not just watching math you are leveling up leave a thumbs up in the comment section so that I know that you are the real one আৰু যদি এই ভিডিওটোৱে তোমাক হেল্প কৰিছে তেনেহলে don't forget to give a like subscribe to the channel and also share with your friends যোনে mathsত struggle কৰি আছে see you in the next class till then stay smart stay sharp and stay ahead